আমাৰ ভিডিঅ'বিলাকত বেয়া কমেণ্ট দিয়াখিনি অনা অসমীয়া নহয়, বেয়া কমেণ্ট দিয়াখিনি হ'ল অসমীয়া। আমি যিখিনি অসমীয়াক আমাৰ বাই ভনী নিজৰ বুলি কওঁ, বংশ পৰিয়াল বুলি কওঁ, আপোন স্বজন বুলি কওঁ, সেইসকল অসমীয়াই আমাক প্ৰত্যেকটো মুহূৰ্ততে সমালোচনা কৰে। কোনো অসমীয়াই নিবিচাৰে যে অন্য এজন অসমীয়া আগবাঢ়ি যাওক। কেৱল আমি ভিডিঅ' বনাই থকা কেইজনক বুলিয়েই নহয়, শিল্পী, সাহিত্যিক, সংগীত শিল্পী হওক বা কলাকাৰী, যিসকল যিয়েই কিবা এটা কৰে তেওঁলোককে সমালোচনা কৰে। অসমীয়াই কেতিয়াও অসমীয়াৰ উন্নতি নিবিচাৰে। আৰে ছ'চিয়েল মিডিয়াত কাম কৰি কেইজনমান অসমীয়াই নিজৰ জীৱিকা নিৰ্বাহৰ এটা পথ বাছি লৈছে, তাত বাৰু আপোনালোকৰ ইমান বেয়া কমেণ্ট কৰিব লগা কি আছে? আমি কি উলংগ হৈ ভিডিঅ' বনাইছোঁ জানো, নে গাৰ কাপোৰ খুলি ভিডিঅ' বনাইছোঁ, নে অশ্লীল বাক্য প্ৰয়োগ কৰিছোঁ? একোতো কৰা নাই। খোৱা বোৱা কিবা কিবি আমাৰ দৈনন্দিন জীৱন আমি যেনেকৈ পৰিচালনা কৰোঁ সেইখিনিহে দেখুৱাইছোঁ। তাত আপোনালোকৰ ইমানেই লেতেৰা লেতেৰা অশ্লীল কমেণ্ট কৰিবলগীয়া আপোনালোকৰ কি আছে বাৰু? আপোনালোকেও তেনেকুৱা ভিডিঅ' বনাওক। এচাম অসমীয়া ইমানেই পেটকোলা, ইমানেই হিংসাকুৰীয়া আৰু ইমানেই বেয়া, মানে যিসকল অসমীয়াৰ কাৰণে কিছুমান ভাল অসমীয়াৰ জীৱনৰ লতিঘটিবিলাক বহুত বেছি হৈছে, বহুত কষ্ট হৈছে এচাম অসমীয়াৰ। কোনোবা এজন সংগীত শিল্পীয়ে গান এটা গাই আগবাঢ়ি গৈছে, তাতো সমালোচনা। কোনোবা এজন চিত্ৰশিল্পীয়ে ছবি এখন আঁকিছে, তাতো সমালোচনা। কোনোবা এজন ৰাজনীতিবিদে ৰাজনীতি কৰিছে, তাতো সমালোচনা। কোনোবা এজন ভিডিঅ' ক্ৰিয়েটৰে ভিডিঅ' বনাইছে, তাতো সমালোচনা। এচাম অসমীয়াই বিচাৰে কি? এচাম অসমীয়াই বিচাৰে যে অসমীয়াসকল পথৰ ভিখাৰী হওক, পথৰ ভিখাৰী হোৱাটোৱে বিচাৰে। সেইটো কাৰণে মানে ইমান বেয়া সমালোচনা কৰে, ইমান বেয়া বেয়া কমেণ্ট কৰি আপোনালোকে সময়খিনি খৰচ কৰিছে, আৰু সেই সময়খিনিৰ বিনিময়ত আমি পইচা পাইছোঁ, তাৰ কাৰণে ধন্যবাদো দিব লাগিব। কিন্তু এটা কথা হ'ল, আপোনালোক হ'ল আমাৰ বাই ভনী, ককাই ভাই, আমি সকলো অসমীয়া। আৰু সকলো অসমীয়া জাতিৰ উন্নতি হ'ব হ'লে এজন অসমীয়া আনজন অসমীয়াক সমৰ্থন কৰিব লাগিব। আৰু মই কওঁ যে ছ'চিয়েল মিডিয়াত কাম কৰাৰ পাছৰে পৰা মই বহুতখিনি জীৱনত সফল হ'ব পাৰিছোঁ। আৰু আমি যিখিনি পইচা ইনকাম কৰোঁ বা ফেচবুকে আমাক যিকেইটা পইচা দিয়ে, সেইকেইটা কাৰো পকেটৰ পৰা নাহে, সেইকেইটা পইচা দিয়ে আমাক আউট অফ কাণ্ট্ৰিৰ পৰা, মানে বিদেশৰ পৰা। গতিকে আপোনালোককো কৈছোঁ, যিসকলে ছ'চিয়েল মিডিয়াত কাম কৰি আছে, আপোনালোকে কাম কৰি থাকক, আৰু ভালকৈ কাম কৰি থাকিলে আপোনালোকেও ধুনীয়াকৈ এটা ইনকাম কৰিবলৈ সুবিধা পাব। আৰু আমি সেইখিনি কৰি সঁচাকৈ বহুতখিনি কিবা কিবি কৰি ল'ব পাৰিছোঁ, আপোনালোকেও কৰি ল'ব পাৰিব। সমালোচনা কৰাসকলে জীৱনত কেতিয়াও উন্নতি কৰিব নোৱাৰে, আৰু প্ৰশংসা কৰাসকলে জীৱনত সদায় সফল হ'ব পাৰে। সমালোচনা, নিন্দা, ইটিকিং, তিৰস্কাৰ আনৰ যিসকলে বেয়া ভাবে, তেওঁলোকৰ লগত ভগৱানে কেতিয়াও ভাল নকৰে। আৰু আমি কেতিয়াও আনৰ সমালোচনা নকৰোঁ, আনক বেয়া নকওঁ, আনৰ অপকাৰ নকৰোঁ। সেইটো কাৰণে নিশ্চয় ভগৱানে আমাক প্ৰত্যেকটো খোজতে সহায় কৰে, আৰু সেইটো কাৰণে আমি ছ'চিয়েল মিডিয়াত সফল হ'ব পাৰিছোঁ। আৰু যিসকলে আনৰ কেৱল অৱনতি, আনৰ বেয়া হোৱাটো কামনা কৰি থাকে, তেওঁলোকৰ লগত কেতিয়াও ভাল নহয়, এইটো মই 100% লিখি দিব পাৰোঁ। যিসকলে আনৰ কেৱল বেয়া হোৱাটো কামনা কৰে, আনৰ বেয়াটো ভাবে, আনৰ বেয়াটো চিন্তা কৰে, আনৰ বেয়া কৰাৰ কথা ভাবে, তেওঁলোকৰ জীৱনত কেতিয়াও ভাল নহয়। তেওঁলোকে এক সুন্দৰ জীৱন কেতিয়াও লাভ কৰিব নোৱাৰে, তেওঁলোকে কেতিয়াও ভগৱানৰ আশীৰ্বাদ লাভ নকৰে, আৰু তেওঁলোক ভগৱানৰ সন্তানেই নহয়, তেওঁলোক হ'ল অসুৰৰ সন্তান, দানৱৰ সন্তান। কাৰণ এই পৃথিৱীত কিছুমান ভগৱানৰ সন্তান থাকে আৰু কিছুমান দানৱৰ সন্তান থাকে, আৰু দানৱৰ যিবিলাক সৃষ্টি হয় সেইবিলাকে কেৱল সমাজৰ অনিষ্ট কৰে, মানুহৰ অনিষ্ট কৰে, আনৰ বেয়া কৰে, হত্যা কৰে, হিংসা কৰে, অপকাৰ কৰে, নিন্দা কৰে, তিৰস্কাৰ কৰে, ধৰ্ষণ কৰে, এইখিনি কৰে। আৰু যিসকল ভগৱানৰ সন্তান হয় তেওঁলোকে এই পৃথিৱীৰ ভালৰ কাৰণে কাম কৰে, শান্তিৰ কাৰণে কাম কৰে, তেওঁলোকে সকলোৰে মংগল কৰে, কাৰো বেয়া কৰিবলৈ চেষ্টা নকৰে। আৰু যিসকলে বেয়া কৰিবলৈ চেষ্টা কৰি আছে, তেওঁলোকৰ লগত এদিন নহয় এদিন এনেকুৱাই বেয়া হ'ব, তেওঁলোকে সেইখিনি কল্পনাও কৰা নাই যিমানখিনি বেয়া হোৱাৰ কথা, তাতোতকৈ বেছি বেয়া হ'ব। গতিকে এটা কথা আপোনালোকক কওঁ, আনৰ বেয়া কৰিব যাওঁতে এটা কথা ভাবি ল'ব যে আপোনাৰ লগতো এদিন নিশ্চয় বেয়া হ'ব। এইটো মানে গীতাও কৈছে, শাস্ত্ৰও কৈছে, আৰু এয়া প্ৰমাণিত আৰু এটা সত্য। এইটো সত্য আপোনালোকে মনত থৈ দিব, যি আনৰ বেয়া কৰিব তাৰ 100% বেয়া হ'ব, কেতিয়াও ভাল নহয়।